এই মুহূৰ্তত জনাই আছো বিহাৰ বিধানসভা নিৰ্বাচনৰ ফলাফলৰ শেহতীয়া আপডেট। বিহাৰত NDA 153খন আসনত আগবাঢ়ি আছে। মহাগঠবন্ধন 86খন আসনত আগবাঢ়ি আছে। অন্যান্যই 4খন আসনত আগবাঢ়ি আছে। ৰাতিপুৱা 8 বজাৰ পৰা আৰম্ভ হৈছে ভোট কাউণ্টিং। বিহাৰ বিধানসভা নিৰ্বাচনৰ 243খন আসনৰ ভিতৰত 122খন আসন যি দলে লাভ কৰিব সংখ্যা গৰিষ্ঠতাৰ সৈতে চৰকাৰ গঠন কৰিব। মেজিক নাম্বাৰ 122। বিহাৰ বিধানসভা নিৰ্বাচনত 243খন আসন আছে। এই মুহূৰ্তত সেই আপডেট আপোনালোকক জনাইছো। বিধানসভা নিৰ্বাচনৰ ভাৰতৰ নিৰ্বাচন আয়োগে জনোৱা অনুসৰি এতিয়ালৈকে NDA 154খন আসনত আগবাঢ়ি আছে। মহাগঠবন্ধন 85খন আসনত আগবাঢ়ি আছে আৰু অন্যান্যই 4খন আসনত আগবাঢ়ি আছে। জনতা দল ইউনাইটেড 55খন আসনত সকলোতকৈ বেছি আসনত আগবাঢ়ি আছে। বিজেপি 49খন আসনত আগবাঢ়ি আছে বিহাৰত। RJDয়ে 28খন, LJPয়ে 14খন আসনত, কংগ্ৰেছে 9খন আসনত, HAMSে 3খন আসনত, CPIMLে 2খন আসনত, অন্যান্যই 6খন আসনত আগবাঢ়ি আছে। নিৰ্বাচনৰ ফলাফল আপোনালোকক জনাই আছো। শেহতীয়া আপডেট আহি পৰিছে ভাৰতৰ নিৰ্বাচন আয়োগে। সেই আপডেট সম্প্ৰচাৰ কৰি আছে, সেয়া আপোনালোকক জনাই আছো। পাৰ্টি ৱাইজ ৰিজাল্ট এতিয়ালৈকে জনতা দল ইউনাইটেড JD নীতিশ কুমাৰৰ দলে 55খন আসনত লিড লৈ আছে। ভাৰতীয় জনতা পাৰ্টি BJPয়ে 49খন আসনত লিড লৈ আছে। ৰাষ্ট্ৰীয় জনতা দল RJD তেজস্বী লালু প্ৰসাদ যাদৱৰ পাৰ্টি তেজস্বী যাদৱ বৰ্তমান সময়ত ৰাষ্ট্ৰীয় জনতা দলৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছিল আৰু তেৱে এতিয়া মূল নেতা। RJD 28খন আসনত এতিয়া আগবাঢ়ি আছে, লিড লৈ আছে। লোক জনশক্তি পাৰ্টিয়ে 14খন আসনত আগবাঢ়ি আছে। কংগ্ৰেছে 9খন আসনত, HAMS হিন্দুস্তানী আম মৰ্চাই চিকুলাৰে 3খন আসনত আগবাঢ়ি আছে। CPIML 2খন আসনত আগবাঢ়ি আছে। VSIP বিকাশশীল ইনচান পাৰ্টি 1খন আসনত আগবাঢ়ি আছে। আসাদুদ্দিন ওৱেইছিৰ পাৰ্টি AIMৰ নেতা আসাদুদ্দিন ওৱেইছি তেওঁৰ দলে বিহাৰত 1খন আসনত লিড লৈ আছে। মাৰ্কছিষ্ট CPIM কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়াই 1খন আসনত আগবাঢ়ি আছে। দা প্লুৰেলছ পাৰ্টি TPL RSPয়ে 1খন আসনত আগবাঢ়ি আছে। বহুজন সমাজ পাৰ্টি BSPয়ে 1খন আসনত আগবাঢ়ি আছে। অন্যান্যই 1খন আসনত আগবাঢ়ি আছে। এতিয়ালৈকে 243খন আসনৰ ভিতৰত 166খন আসনত বিভিন্ন দলে লিড লোৱা পৰিলক্ষিত হৈছে। বিহাৰ নিৰ্বাচনৰ ভোট গণনাৰ পৰা আৰম্ভ কৰি সম্পূৰ্ণ ফলাফল ঘোষণা নোহোৱালৈকে এই চেনেলটোত আপোনালোকে চাব পাৰিব বিহাৰ বিধানসভা নিৰ্বাচনৰ ফলাফলৰ আপডেট।